নমস্কাৰ আমি এইটো ভিডিঅ'ত আলোচনা কৰিম অহা একত্ৰিছ ডিচেম্বৰ আগত কিমান পষ্ট ওলাব এল পি পাৰ্ক কিমান থাকিব এই গোটেইখিনি কথা ভিডিঅ'ত আমি আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তেতিয়াহ'লে ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াত আপোনালোকে আজিৰ পেপাৰ কাটিং আপোনালোকে চাব পাৰে ইয়াত উল্লেখ আছে যে এক লাখ চাকৰি পূৰণৰ ত্ৰিছ হাজাৰ নিয়োগৰ বিজ্ঞপ্তি আৰু তলত চাব পাৰে তিনি নম্বৰ পইণ্ট যিটো আছে সেইটোত লিখা আছে শিক্ষা বিভাগে নতুন সাত হাজাৰ পদ ইয়াত আপোনাৰ সাত হাজাৰ পদ আপোনাৰ শিক্ষা বিভাগত কিন্তু কালি আমাৰ ই এম ছাৰে টুইট কৰিছিল যে প্ৰায় চাৰি হাজাৰমান আপোনাৰ হায়াৰ ছেকেণ্ডেৰীৰ প'ষ্ট আৰু ফাইভ হাণ্ড্ৰেড চামথিং আপোনাৰ কিমান আছিল কণ্টেকচুৱেল টিচাৰৰ সিমানখিনি বাদে যিমানখিনি থাকে চাগে সেইখিনি আপোনাৰ এল পি ইউ পিত আপোনাৰ দিব সেইটো নিশ্চিত হ'ল যে একত্ৰিছ ডিচেম্বৰৰ আগত শিক্ষা বিভাগত আপোনাৰ যিখিনি পষ্ট ওলাব লাগে সেইখিনি বিজ্ঞাপন আপোনাৰ একত্ৰিছ ডিচেম্বৰ আগত প্ৰকাশ পাব গতিকে আপোনালোকে নিশ্চিত থাকক একত্ৰিছ ডিচেম্বৰ আগত বিজ্ঞাপন প্ৰকাশ পালে সকলোখিনি কথা জল জ্বল হৈ বাচি যাব আপোনালোকে চাব পাৰিব কিমান প'ষ্ট কোনটো ডিষ্ট্ৰিকত কিমান প'ষ্ট ওলায় এল পিত কিমান প'ষ্ট থাকে ইউ পিত কিমান প'ষ্ট থাকে হায়াৰ ছেকেণ্ডেৰীত কিমান প'ষ্ট থাকে আৰু এটা বহুতে কমেণ্ট কৰি আছে যে নতুন টেট পাতিব নেকি নহয় এইটোত আপুনি নতুন টেট কেনেকৈ পাতি দিব আমাৰ চি এম ছাৰে কৈছে যে জানুৱাৰী মাহত আপুনি এইখিনি কমপ্লিট কৰিব কিন্তু ডিচেম্বৰ একত্ৰিছ ডিচেম্বৰ আগত যদি বিজ্ঞাপন দিয়ে আৰু জানুৱাৰীত যদি আপোনাৰ চাকৰি প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰে তেতিয়াহ'লে আপুনি ইয়াত টেট কেতিয়া হ'ব এইটো সম্ভৱ নহয় যে টেট পাতি এইটো বিজ্ঞাপনতে আপোনাৰ এপ্লাই কৰিবলৈ দিয়াটো সেইমৰ্মে আমি ক'ব পাৰোঁ যে আৰু আপোনাৰ ফেব্ৰুৱাৰী মাৰ্চৰ পিছতহে আপোনাৰ টেট হ'ব বুলি কিন্তু নতুনকৈ এইটো বিজ্ঞাপন যিটো ডিচেম্বৰৰ একত্ৰিছ ডিচেম্বৰ আগত প্ৰকাশ পাব বিজ্ঞাপন সেইটো বিজ্ঞাপনত নতুন আপোনাৰ টেট হৈ পিছত চাঞ্চ নিদিয়ে এপ্লাই কৰিবলৈ যিখিনি টেট পাঁচখিনিয়ে আছে সেইখিনিৰ বাবেহে হ'ব আপোনাৰ একত্ৰিছ ডিচেম্বৰৰ আগত যিখিনি বিজ্ঞাপন ওলাব আজিৰ ভিডিঅ'টোত ইমানখিনি আছিল ধন্যবাদ